নববৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু বিশেষকৈ আজি গোটেই ৰাতি আৰক্ষী আৰু পৰিবহণ বিভাগৰ বিষয়াসকলে সমগ্ৰ অসমতে গোটেই নিশা কাম কৰিছে আৰু অহাকালিও কাম কৰিব আৰু তেওঁলোকক অলপমান তেওঁলোকৰ লগত থিয় হ'বৰ বাবে মই অলপ ৰাস্তাত ওলাই আহিছোঁ আৰু কিন্তু আহ্বান জনাইছিলে দুৰ্ঘটনামুক্ত কৰা এই মুহূৰ্তলৈকে কিন্তু সেই পৰিৱেশ মই অলপ আগলৈকে খবৰ লোৱা মতে গুৱাহাটীত কোনো দুৰ্ঘটনা এতিয়ালৈকে হোৱা নাই কিন্তু দুৰ্ঘটনাবিলাক হ'লে 12টা বজাৰ পিছতে হয় সেইকাৰণে মই আৰক্ষীক কৈছোঁ যে আমি গোটেই ৰাতি খাৰে থাকিব লাগিব আৰু অহাকালিও খাৰে থাকিব লাগিব যাতে কোনো কাৰণতে দুৰ্ঘটনা হ'ব নোৱাৰে আমি দেখিছোঁ যে প্ৰায় 6 দিন ধৰি যি অভিযান চলিছে সেই অভিযানৰ ফলস্বৰূপে আজি যদি দিনটো লক্ষ্য কৰা হয় তেতিয়াহ'লে আপোনাৰ সেই সুৰাপান কৰি অহা চালকৰ সংখ্যা পাইছে কিন্তু সেয়া কিন্তু ভাল কথা এটা আপোনালোকে দেখিছে আজি গুৱাহাটীত অ'লা উবেৰ বেছি চলিছে অৰ্থাৎ যাৰ নৱবৰ্ষৰ আনন্দ ল'ব আছে তেওঁলোকে নিজেই অ'লা উবেৰত কৰবালৈকে আহিছে আৰু অ'লা উবেৰত ঘূৰি যাব আৰু আমি কাৰো নৱবৰ্ষৰ উদযাপনত বাধা দিব খোজা নাই আমি মাত্ৰ চাইছোঁ যাতে নৱবৰ্ষ উদযাপনৰ নামত কাৰো যাতে জীৱনটো বেয়া হৈ নাযায় বা কোনো লোক যাতে মৃত্যুমুখত নপৰে